নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আমাৰ ইউটিউব চেনেল আজিবো টেকনলজিলৈ স্বাগতম। বন্ধু বান্ধৱীসকল, প্ৰতিদিনৰ দৰে আজিও সন্ধিয়া আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। এই খবৰকেইটা আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। আৰু যদিহে চেনেলটো নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিব। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এতিয়ালৈকে যদি ভিডিঅ'টো লাইক কৰা নাই, লাইক কৰি দিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। তো বেছি পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ আহক। সন্মুখত বিধানসভা নিৰ্বাচন, সংবাদ মাধ্যম ছ'চিয়েল মিডিয়া নিৰীক্ষণৰ বাবে কমিটি গঠন। 2021ৰ বিধানসভা নিৰ্বাচন যাতে স্বচ্ছ আৰু নিকা হয় তাৰ প্ৰতি লক্ষ্য ৰাখি কামৰূপ মহানগৰ জিলা প্ৰশাসনে নিৰ্বাচন সম্পৰ্কে কেইবাটাও কোষ গঠন প্ৰস্তুতি চলাইছে। কামৰূপ মহানগৰ জিলাৰ উপায়ুক্ত বিশ্বজিৎ পেগুৰ সঞ্চালনাত শুকুৰবাৰে উপায়ুক্তৰ কাৰ্যালয় সভাকক্ষত অনুষ্ঠিত এক সভাত মিডিয়া চাৰ্টিফিকেট এণ্ড মনিটৰিং কমিটিক চমুকৈ MCMC গঠন কৰা হয়। নির্বাচনী অধিসূচনা জারি করার পাছত কোনো দল বা প্রার্থী যাতে ভোটারক আকৃষ্ট করার বাবে অথবা প্রত্যক্ষ পরীক্ষাভাবে প্রচার চলার অর্থে সংবাদ মাধ্যমক ব্যবহার করব নয়, সেই উদ্দেশ্যে আগত রাখিয়ে গঠন করা হয়েছে এই কমিটি। জেলা উপায়ুক্ত অধ্যক্ষ হিসাবে থাকা MCMC কমিটিত জ্যেষ্ঠ সাংবাদিক সঞ্জয় রায় উপরি কেবাজনো সদস্য আছে। জেলা উপায়ুক্ত বিশ্বজিৎ পেগুয়ে কয় দিনে নিশায় অর্থাৎ 24 ঘণ্টায় অধিক সতর্ক থাকি এই কোষে কাম করব। ছপা বৈদ্যুতহীন মাধ্যমৰ উপৰি ছ'চিয়েল মিডিয়াকো সূক্ষ্ম পৰ্যবেক্ষণ কৰিব এই কোষে। ৰাজ্য চৰকাৰৰ বিৰুদ্ধে ৰাজ্যজুৰি মধ্যাহ্য ভোজন কৰ্মচাৰীৰ প্ৰতিবাদী কাৰ্যসূচী। অসম চৰকাৰে বিদ্যালয়সমূহৰ মধ্যাহ্য ভোজনৰ আঁচনি ব্যক্তিগতকৰণ কৰিব বিচৰা সিদ্ধান্তৰ বিৰুদ্ধে বৃহস্পতিবাৰে অসমৰ বিভিন্ন প্ৰান্তত সদু অসম মধ্যাহ্য ভোজন কৰ্মচাৰী সন্থাই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে। চিৰাং জিলাতো সদু অসম মধ্যাহ্য ভোজনৰ কৰ্মচাৰীসকলে চিৰাং জিলা সমগ্ৰ শিক্ষা অসমৰ কাৰ্যালয় সন্মুখত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। প্ৰতিবাদকাৰীসকলে বিজেপিৰ নেতৃত্বাধীন ৰাজ্য চৰকাৰখনে দীৰ্ঘদিনৰ পৰা তেওঁলোকক বঞ্চিত কৰি থকা বুলি অভিযোগ উত্থাপন কৰে। আনহাতে আগন্তুক দিনত চৰকাৰে ৰাজ্যৰ মধ্যাহ্য ভোজনৰ কৰ্মচাৰীসকলৰ দাবীসমূহ পূৰণ নকৰিলে অধিক আন্দোলন গঢ়ি তোলা বুলি কয়। প্ৰতিবাদকাৰীসকলে হাতে হাতে বেনাৰ পোষ্টাৰ লৈ আমাৰ দাবী মানিবই লাগিব, অসম চৰকাৰ হাই হাই আদি ধ্বনিৰে পৰিৱেশ উত্তাল কৰি তোলে। চিৰাং জিলাৰ লগতে মৰিগাঁও জিলাতো মধ্যাহ্য ভোজন কৰ্মচাৰীসকলে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি চৰকাৰলৈ স্মাৰকপত্ৰ প্ৰেৰণ কৰে। মুখ্যমন্ত্ৰী হোৱাৰ হেঁপাহ নাই, তিনি গগৈ একেলগ হ'লে অসমৰ উন্নয়ন অনিবাৰ্য গৌৰৱ। টেঙা আম এবাৰহে বিক্ৰী কৰিব পাৰে, তিনি গগৈ একেলগ হ'লে অসমৰ উন্নয়ন অনিবাৰ্য। আজি বোকাখাতৰ উপস্থিত সাংসদ গৌৰৱ গগৈ এই মন্তব্য কৰে। লগতে কয় যে মুখ্যমন্ত্ৰী হোৱাৰ হেঁপাহ নাই, অসম বচাও আহক অভিযান যোগে গাঁৱে গাঁৱে জনগণক সজাগ কৰাৰ চেষ্টা কংগ্ৰেছ দলৰ। 2021ত মহাজোটবন্ধনে 101 আসন লাভ কৰাটো নিশ্চিত বুলি দাবী কৰে সাংসদগৰাকীয়ে। লগতে কয় যে বিজেপিৰ অপশাসনৰ ওৰ পৰিব, অগপ দল বিজেপিৰ এজেণ্ট, নিজৰ স্বাৰ্থৰ বাবে অতুল বৰে অগপ দলক বিশ্বাসঘাতকতা কৰিলে বুলি বিস্ফোৰক মন্তব্য প্ৰদান কৰে গগৈয়ে। বিধানসভা নিৰ্বাচনৰ BTCৰ বাহিৰত প্ৰাৰ্থী নিদিয়ে BPFএ, নতুন প্ৰাৰ্থিত্ব প্ৰত্যাশাৰ আশাত চেচাপানী ঢালিলে হাগ্ৰামাই। আগন্তুক বিধানসভা নিৰ্বাচনত BTCৰ বাহিৰত BPFএ প্ৰক্ষেপ নকৰে প্ৰাৰ্থী। সমাগত বিধানসভা নিৰ্বাচনক লৈ সাজু হৈ উঠিছে হাগ্ৰামা মহিলাৰ নেতৃত্বাধীন BPF দল। BTCৰ 12টা বিধানসভা সমষ্টিৰে দলটোৱে প্ৰক্ষেপ কৰিব প্ৰাৰ্থী। অৱশ্যে BPFৰ নতুন মুখৰ প্ৰাৰ্থী আশাত চেচাপানী কৰিব আগন্তুক বিধানসভা নিৰ্বাচনত। নতুন মুখৰ প্ৰাৰ্থীক টিকট নিদিয়ে হাগ্ৰামা মহিলাৰে। বিধানসভা নিৰ্বাচনক লৈ সকলো ৰাজনৈতিক দলসমূহে ৰণকৌশল তৈয়াৰ কৰাৰ সময়তে BTAD ৰাজনৈতিক দল BPFৰ সভাপতি হাগ্ৰামা মহিলাৰে বৃহস্পতিবাৰে বাক্সাৰ বৰ্মাত নিৰ্বাচনক লৈ গুৰুত্বপূৰ্ণ মন্তব্য কৰে। বৰ্মা বিধানসভা সমষ্টিৰ বিধায়ক মনেশ্বৰ ব্ৰহ্মৰ বাসগৃহত ৰাজ্যৰ চৰকাৰৰ দ্বিমন্ত্ৰী ৰিহণ দৈমাৰী, চন্দন ব্ৰহ্ম আৰু প্ৰাক্তন BTCৰ প্ৰধান হাগ্ৰামা মহিলাৰে অনুষ্ঠিত হয় এক ৰুদ্ধকাৰ বৈঠক। বৈঠকৰ অন্তত হাগ্ৰামা মহিলাৰে বিধানসভা নিৰ্বাচন সম্পৰ্কে কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্য কৰে। আগন্তুক বিধানসভা নিৰ্বাচনত BTCৰ বাহিৰত BPFএ প্ৰক্ষেপ নকৰে প্ৰাৰ্থী। BTCৰ 12টা বিধানসভা সমষ্টিৰ বাহিৰে ৰাজ্যৰ আন আন সমষ্টি মিত্ৰজোঁটৰ দলক জনাব সমৰ্থন। BJP বাদ দি যিকোনো ৰাজনৈতিক দলৰ লগতে মিত্ৰতা হোৱাৰ কথা প্ৰকাশ কৰে হাগ্ৰামা মহিলাৰে। BTAD 12টা বিধানসভা সমষ্টিৰ কোনো নতুন মুখৰ প্ৰাৰ্থী অহাৰ সম্ভাৱনা নাই বুলি মন্তব্য কৰে। অহা সপ্তাহত BPFৰ মিত্ৰতা সম্পৰ্কত সিদ্ধান্ত লোৱাৰ লগতে প্ৰাৰ্থীৰ তালিকা প্ৰকাশ পাব বুলিও মন্তব্য কৰে হাগ্ৰামা মহিলাৰী। ইফালে বহুতে এটা গুৰুত্বপূৰ্ণ এটা খবৰ লৈছে, কৰ্মচাৰীৰ বাবে ভাল খবৰ, দুগুণ হ'ব আপোনাৰ দৰমহা। জানি লওক সবিশেষ, আপুনি ব্যক্তিগত খণ্ড বা ৰাজহুৱা খণ্ডৰ কৰ্মচাৰী নেকি? এইবছৰতে বাম্পাৰ বেতন বৃদ্ধি হ'ব, আপোনাৰ এক জৰুৰী জৰীপত
প্ৰকাশিত তথ্য অনুসৰি দুটা সংখ্যাযুক্ত বেতন বৃদ্ধি পাব। ডেলয়েট টাচ টমেটো ইণ্ডিয়া LLPৰ চমুকৈ DTTI LLPৰ দ্বাৰা 2021 চনৰ কৰ্মশক্তি আৰু বেতন বৃদ্ধি টেণ্ডৰ জৰিপৰ প্ৰথম পৰ্যায় অনুসৰি চলিত বৰ্ষত 4.4% অধিক হ'ব গড় বেতন বৃদ্ধি। যদিহে 2019 চনত কোম্পানীবোৰে 8.6% বেতন বৃদ্ধি পৰিমাণতকৈ কম হ'ব এইবাৰ পৰিমাণ। বিগত বৰ্ষৰ 60% কোম্পানীৰ তুলনাত চলিত বৰ্ষৰ এই জৰিপত 92% কোম্পানীয়ে অংশগ্ৰহণ কৰিছে, যিয়ে কৰ্মচাৰী বেতন বৃদ্ধিৰ পৰিকল্পনা কৰিছে। 2020 চনৰ ডিচেম্বৰত B2B ইণ্ডিয়া স্পেচিফাইড ছাৰ্ভেৰ অংশ হিচাপে এই জৰিপ আৰম্ভ কৰা হৈছিল, যিয়ে 7টা খণ্ড আৰু 25টা উপখণ্ডৰ প্ৰায় 40টা কোম্পানীক সামৰি লৈছে। ভাৰতীয় কোম্পানীবোৰৰ গড় বেতন বৃদ্ধি 2021 চনত 4.4%ৰ পৰা 7.3%লৈ বৃদ্ধি হ'ব বুলি আশা কৰা হৈছে। লগতে এই জৰিপত কোৱা হৈছে আশা কৰা অৰ্থনৈতিক পুনৰুদ্ধাৰ, ব্যৱসায় আৰু উপভোক্তাৰ আত্মবিশ্বাস পুনৰুজ্জীৱিত হোৱাকৈ এই বৃদ্ধি অধিক হোৱা পৰিলক্ষিত হৈছে। ইফালে 2020 চনত বেতন বৃদ্ধি কৰা 60% কোম্পানীৰ ভিতৰত 1/3 অফ চাইকেল বৃদ্ধিৰ জৰিয়তে এয়া সম্ভৱ কৰি তুলিছে। 2020 চনত বেতন বৃদ্ধি নকৰা কোম্পানীসমূহৰ ভিতৰত 30% উচ্চ বেতন বৃদ্ধি অথবা বোনাছৰ মাধ্যমেৰে কৰ্মচাৰীসকলক ক্ষতিপূৰণৰ প্ৰদান পৰিকল্পনা কৰিছে। জৰিপ অনুসৰি জীৱন বিজ্ঞান আৰু তথ্য প্ৰযুক্তি খণ্ডবোৰত সৰ্বাধিক বেতন বৃদ্ধি কৰাৰ আশা কৰা হৈছে। আনহাতে উৎপাদন আৰু সেৱা খণ্ডবোৰত তুলনামূলকভাৱে কম দৰমহা বৃদ্ধি কৰাৰ আশা কৰা হৈছে। কেৱল ডিজিটেল আৰু ই কমাৰ্চ কোম্পানীবোৰে 2021 চনত দুগুণ বেতন বৃদ্ধি কৰিব বুলিও আশা কৰা হৈছে। বিপৰীতে হস্পিটেলিটি, ৰিয়েলিটি, ষ্টেট আন্তঃগাঁথনি আৰু নৱীকৰণযোগ্য শক্তি কোম্পানীত বৃদ্ধি সৰ্বনিম্ন হোৱাৰ সম্ভাৱনা আছে। আমাক আৰু কোনো আন্দোলন নালাগে। বড়ো গণ মঞ্চৰ ওৰিয়াম ঘাটৰ অধিৱেশনত বিধানসভা বিকাশৰ ধ্যানী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বড়োলেণ্ডৰ বাহিৰত অসমৰ বিভিন্ন প্ৰান্তত বসবাস কৰা বড়ো লোকসকলৰ স্বাৰ্থত বড়ো চুক্তিমতে বড়ো কছাৰী কল্যাণ স্বায়ত্ত শাসিত পৰিষদ মিহিৰীশ্বৰ বসুমতাৰীৰ নেতৃত্বত অসম চৰকাৰে গঠন কৰি দিলে। আজি গোলাঘাট জিলাৰ ওৰিয়ামঘাটৰ মিঠিংগা নগৰত বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা সন্মিলনীত বড়ো গণমঞ্চৰ 7ম বাৰ্ষিকী কেন্দ্ৰীয় অধিৱেশনৰ এখন বিশাল জনসভাক সম্বোধন কৰি এই ঘোষণা কৰে অসম চৰকাৰৰ বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বিয়লি প্ৰায় 3 বজাত হেলিকপ্টাৰেৰে ওৰিয়ামঘাট ৰাজহুৱা খেলপথাৰত অৱতৰণ কৰাৰ লগে লগে উপস্থিত ৰাইজে হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ, মামা জিন্দাবাদ, ভাৰত মাতা কি জয়, বিজেপি চৰকাৰ জিন্দাবাদ আজি শ্লোগান দি আদৰণি জনায়। প্ৰায় 1 কিলোমিটাৰ পথ ৰাইজৰ লগত খোজকাঢ়ি অধিৱেশনস্থলীত উপস্থিত হয়। 1 কিলোমিটাৰ পদযাত্ৰাৰ সময়ছোৱাত মন্ত্ৰীগৰাকীক পথৰ কাষে কাষে ৰৈ থকা ৰাইজে পুষ্প বৃষ্টিৰে আদৰণি জনায়। সন্মিলিত বড়ো গণমঞ্চৰ 7ম বাৰ্ষিকী অধিৱেশনৰ উদযাপন সমিতিৰ সভাপতি বিশ্বজিৎ ফুকনৰ পৌৰহিত্যৰ অনুষ্ঠিত মুকলি সভাৰ মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰি ভাষণ প্ৰসংগত মন্ত্ৰী শৰ্মাই কয়, মোৰ লগতে খোজকাঢ়ি অহাৰ সকলোকে ধন্যবাদ জনাইছোঁ। ওৰিয়ামঘাটৰ জৰাজীৰ্ণ বাটপথ দেখি মন্ত্ৰীগৰাকীয়ে কয়, অসমৰ ক'তো ইমান বেয়া ৰাস্তা দেখা নাই, নিজেই নিজকে PWD মিনিষ্টাৰ বুলি ক'বলৈ লাজ লাগিছে। সৰুপথাৰ বিধানসভা সমষ্টিত কেনেকৈ ইমান বেয়া ৰাস্তা থাকি গ'ল? মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয়, অসমত এটা সময় আছিল য'ত বড়ো জনগোষ্ঠীৰ লোক আছিল, সকলো বড়ো চুক্তিৰ আন্দোলনত জঁপিয়াই পৰিছিল, এক ইতিহাস ৰচনা কৰি BTR নিৰ্বাচনত প্ৰথমবাৰৰ বাবে বড়ো ভূমিত শান্তি সম্প্ৰীতিৰ নিদৰ্শন দাঙি ধৰিলে। BTRৰ বাহিৰে বড়োসকলৰ বাবে বড়ো স্বায়ত্ত শাসিত পৰিষদ গঠনৰ কথা আমি 2020 চনত কৈছিলোঁ। BTRৰ সমানে বাহিৰত থকা বড়োসকলো সমানে উন্নয়ন আগবাঢ়িব যাব লাগিব। কালি গঠন কৰা হ'ল বড়ো কছাৰী স্বায়ত্ত শাসিত পৰিষদ। ইয়াৰ লগে লগে বিকাশৰ নতুন যাত্ৰা আৰম্ভ কৰিম। অহা বাৰ্ষিক বাজেটত বড়ো কছাৰী কল্যাণ স্বায়ত্ত শাসিত পৰিষদৰ বাবে ধন ধাৰ্য কৰা হ'ব। পলাশবাৰীৰ ৰামপুৰত অসম জাতি পৰিষদত যোগদান অগপতীয়াগী নেতা পংকজ লোচন গোস্বামীৰ লগতে 100+ লোক। পলাশবাৰী সমষ্টিৰ ৰামপুৰত অসম জাতি পৰিষদৰ যোগদান সভাত অগপতীয়াগী নেতা পংকজ লোচন গোস্বামীৰ নেতৃত্বত পলাশবাৰী সমষ্টি সুৰক্ষা মঞ্চৰ 100+ কৰ্মীয়ে যোগদান কৰে। উক্ত সভাত 4,000+ লোকে উপস্থিত থাকে। বৃহস্পতিবাৰে আয়োজিত ৰামপুৰ এই যোগদান সভাত AJP দলৰ সভাপতি লুৰিণজ্যোতি গগৈ, কাৰ্যকৰী সভাপতি প্ৰবীণ ডেকা, উপসভাপতি দুলু আহমেদ, সাধাৰণ সম্পাদক জগদীশ ভূঞাৰ লগতে বহুকেইজন নেতা উপস্থিত থাকে। অগপতীয়াগী নেতাই এই যোগদান সভাত ঘোষণা কৰে যে যদিহে AJPৰ পৰা আগন্তুক নিৰ্বাচন টিকট লাভ কৰে, তেনেহ'লে 2021 চনৰ নিৰ্বাচনত পলাশবাৰী সমষ্টিত দখল কৰিব সক্ষম হ'ব। মুখ্যমন্ত্ৰী পদত প্ৰতিদ্বন্দ্বিতা নকৰে সৰ্বানন্দ সোণোৱালে কোন হ'ব BJPৰ প্ৰাৰ্থী?
মুখ্যমন্ত্রী পদত প্রতিদ্বন্দ্বিতা নকৰে সর্বানন্দ সোণোৱালে কোন হব বিজেপির প্রার্থী বিধানসভা নির্বাচন সমাগত সম্ভবত এপ্রিল মাহত অনুষ্ঠিত হব অসম বিধানসভা নির্বাচন এই সময়ছোৱাত প্রতিটো রাজনৈতিক দলে নিজা নিজা রণকৌশল প্রয়োগ করে চলাই গৈছে প্রচার বিজেপিও বিভিন্ন ধরনের নির্বাচনী প্রচার চলোৱা দেখা যায় ইয়ার মাজতে সকলোরে মাজত প্রশ্ন উত্থাপন হয়েছে যে আগন্তক বিধানসভা নির্বাচনত বিজেপির পৰা কোন হব মুখ্যমন্ত্রী পদৰ প্রার্থী সূত্র অনুসরি জানিপরা মতে এইবার বিধানসভা নির্বাচনের বিজেপিয়ে মুখ্যমন্ত্রী পদর প্রার্থী ঘোষণা নকরা সিদ্ধান্ত গ্রহণ করেছে দলটোয়ে কোনো এজনক আগত রাখি নির্বাচনের যুজ নকরে অর্থাৎ মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল মুখ্যমন্ত্রী পদর প্রার্থী নহয় উল্লেখ যে নেডার আহ্বায়ক হিমন্ত বিশ্ব শর্মার স্থিতি যথেষ্ট শক্তিশালী বহু ক্ষেত্রত মুখ্যমন্ত্রীতক হিমন্তর জনপ্রিয়তা বেশি পরিলক্ষিত হয় আনহাতে বিজেপির রাষ্ট্রীয় সম্পাদক দিলীপ চৈকুয়ে এজন শক্তিশালী নেতা যার হয়তো দলে এই সিদ্ধান্ত গ্রহণ করেছে অবশ্যই দলের তরফের এতিয়াও এই কথার আনুষ্ঠানিক ঘোষণা হওয়া নাই পরবর্তী সময়তে গম পাওয়া যাব দলের স্থিতি।